কিবা খাব দিয়ক বাবু, তিনিদিন ধৰি একো খাব পোৱা নাই। আপুনি মদ খায় নেকি? নাই, নেখাওঁ। আপুনি ভাং খায় নেকি? নেখাওঁ। আপুনি চিগাৰেট খায় নেকি? নাই, নেখাওঁ। আপুনি বিড়ি খায় নেকি? নেখাওঁ। আপুনি জুৱা খেলে নেকি? নেখেলোঁ। এতিয়া মই যিখিনি প্ৰশ্ন সুধিলোঁ আপোনাক একেখিনিকে সুধিম, আপুনি এনেকৈয়ে উত্তৰ দি যাব লাগিব। কিন্তু ইয়াত নহয়, মোৰ ঘৰত, মোৰ পত্নীৰ আগত। তেতিয়া মই আপোনাক 200 টকা দিম। ঠিক আছে, ঠিক আছে, বলক। মই আগতে গৈ লৈছোঁ, আপুনি অকণমান পাছত যাব, ঠিক আছে? হ'ব। কিবা খাব দিয়ক বাবু, তিনিদিন ধৰি একো খাব পোৱা নাই। আপুনি মদ খায় নেকি? নাই, নেখাওঁ। আপুনি ভাং খায় নেকি? নেখাওঁ। আপুনি চিগাৰেট খায় নেকি? নাই, নেখাওঁ। আপুনি বিড়ি খায় নেকি? নেখাওঁ। আপুনি জুৱা খেলে নেকি? নেখেলোঁ। তুমি দেখিছা নহয়, মদ নাখালে, চিগাৰেট নাখালে, ভাং নাখালে, জুৱা নেখেলিলে মানুহ ভিখাৰী হ'ব লাগে। গতিকে তুমি মোক আজিৰ পৰা মদ খোৱা, চিগাৰেট খোৱা, জুৱা খেলা আদি এইবোৰ মানা নকৰিবা। বন্ধুসকল, এই ভিডিওটি লাইক কৰিব আৰু লগতে শ্বেয়াৰ কৰিব, আৰু ভৱিষ্যতে এনেকুৱা কৌতুক অসমীয়াত পাই থাকিবলৈ এই চেনেলটি ছাবস্ক্রাইব কৰিব। ধন্যবাদ।